আজি অভিহক্ত 30 অক্টোবৰ, ৰাজ্যৰ ইতিহাসত কলা দিন। 2008 চনৰ আজিৰ এই দিনটোতে নিৰীহৰ তেজেৰে ৰাঙলী হৈছিল গুৱাহাটীৰ গণেশগুৰি, বৰপেটা ৰোড আৰু কোকৰাঝাৰ ৰাজপথ। বহুতে নিজৰ আত্মীয় স্বজনক হেৰুৱাইছিল, কোনোবাজন চিৰদিনৰ বাবে পংগু হ'ল এচাম ৰক্ত পিপাসু মানৱৰূপী দানৱৰ বাবেই। কিন্তু দুখৰ বিষয়ে আজিও সেই দুৰ্ভগীয়া পৰিয়ালসমূহে নাপালে ন্যায়। আজি ৰাজ্যৰ বিভিন্ন প্ৰান্তত দল সংগঠনে নিহতসকল শ্ৰদ্ধাঞ্জলি জনাই বন্তি প্ৰজ্বলন কৰে। ইফালে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে মাজুলীত নিহতসকলৰ আত্মাৰ সদগতিৰ বাবে বন্তি প্ৰজ্বলন কৰে। ডুমডুমাৰ ছয়খোৱা আঞ্চলিক ছাত্ৰ সন্থাই কলা দিৱস পালন কৰে। সদৌ অসম ছাত্ৰ সন্থাৰ ছয়খোৱা আঞ্চলিক সমিতিয়ে ডাঙৰিস্থিত শ্বহীদ বেদীত আজি সন্ধিয়া 2008 চনৰ 30 অক্টোবৰত ৰাজ্যখনৰ ভয়ংকৰ বোমা বিস্ফোৰণত নিহতলৈ বন্তি প্ৰজ্বলনে শ্ৰদ্ধাঞ্জলি জনায়। সেই ঘটনাৰ পুনৰাবৃত্তি নোহোৱাৰ কামনাৰে ছয়খোৱা আঞ্চলিক ছাত্ৰ সন্থাই শ্বহীদ বেদীত বন্তি প্ৰজ্বলন কৰি সন্ত্ৰাসবাদ নিপাত যাওক ধন নিদি শ্বহীদসকলৰ আত্মাৰ শান্তি কামনা কৰে। উল্লেখযোগ্য যে সন্ত্ৰাসবাদৰ বিৰোধিতাৰে ৰাজ্য চৰকাৰে আজিৰ 30 অক্টোবৰ দিনটো ৰাজ্যজুৰি কলা দিৱস হিচাপে পালন কৰি আহিছে। কল্পজিৎ শইকীয়া আৰু দীপেন লহকৰৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 30 অসম।